গুৱাহাটীত সংস্থাপন হল ITMS। এই ব্যবস্থায় স্বয়ংক্রিয়ভাবে নিয়ন্ত্রণ কৰিবলৈ ধৰিছে ট্ৰেফিক। কিন্তু ইন্টিগ্ৰেটেড ট্ৰেফিক মেনেজমেণ্ট সিস্টেম সংস্থাপনৰ নামত চাঞ্চল্যকৰ কেলেংকাৰী সংঘটিত হোৱাৰ অভিযোগ পোহৰলৈ আহিছে। উৰ্ধতম কৰ্তৃপক্ষক অন্ধকাৰত ৰাখি ITMS সংস্থাপনৰ বেহা। অসম লাইভ 24ৰ হাতত চাঞ্চল্যকৰ তথ্য। গুৱাহাটী মহানগৰীত অবাধ হাৰত বৃদ্ধি পোৱা যাতায়ত নিয়ন্ত্ৰণৰ বাবে প্ৰথম পৰ্যায়ত 20টা স্থানত লগোৱা হৈছে ITMS। ইতিমধ্যে ITMS হৈ পৰিছে যান বাহন আইন নমুনা চালক আৰোহীৰ বাবে মূৰৰ কামোৰণি। গুৱাহাটীত ITMS সংস্থাপন কৰা হৈছে গুৱাহাটী স্মাৰ্ট চিটি লিমিটেড নামৰ প্ৰকল্পৰ আধাৰত। 2021ৰ 16 ডিচেম্বৰত প্ৰকাশ পাইছিল প্ৰকল্পৰ নিবিদা। সর্বমুঠ 78.44 কোটি টাকা আবন্টন ITMSৰ নামত। নিবিদা লাভ করে টেকনোসিস সিকিউরিটি সিস্টেম প্রাইভেট লিমিটেডে। চমুকৈ TSSPL হল উত্তর প্রদেশের গাজিয়াবাদৰ এটা কোম্পানি। গুৱাহাটীত স্বাধীনতা দিবসৰ দিনাই কার্যকরী করা হয় ITMS। নিবিদা অনুসৰি TSSPL-এ গুৱাহাটীত ITMSৰ নামত স্থাপন কৰিব লাগে 1016টা সাধাৰণ কেমেৰা, 316টা রেড লাইট ভায়োলেশন ডিটেকশন কেমেৰা, 700টা বাহনৰ নম্বৰ প্লেট চিনাক্তকৰণ কেমেৰা। এইখিনিলৈকে সকলো ঠিকেই আছিল। গুৱাহাটীত ITMS স্থাপন হল। যান বাহন আইন অমান্য কৰি বহুলোকে ইতিমধ্যে জৰিমনাৰ সন্মুখীন হৈছে। কিন্তু অসমত বৰপীৰা পাৰি বহুৱা TSSPL নিষিদ্ধ মধ্যপ্ৰদেশৰ ভূপালত ITMS চোৱাচিতা নকৰাৰ অভিযোগ TSSPLৰ বিৰুদ্ধে। লক্ষণীয় কথাটোৱেই হল সাহসীয় বিজেপিৰ জনপ্ৰতিনিধিৰ অভিযোগৰ ভিত্তিতেই গৃহ চহৰ গাজিয়াবাদত ব্লেকলিষ্টেড TSSPL। TSSPLৰ বিৰুদ্ধে অভিযোগ একাধিক। চীনা সামগ্ৰী ব্যৱহাৰ, সংস্থাপিত কেমেৰাৰ ভুৱা তথ্য প্ৰদান, তাৰ পাছতো স্মাৰ্ট গুৱাহাটী নিৰ্মাণৰ ঠিকা TSSPL-ক কিয়? TSSPL-ৰ স্বত্বাধিকাৰী নীৰজ কুশৱাহা, কোন শীৰ্ষ IPS বিষয়াৰে গোপন মিতিৰালী কুশৱাহাৰ, TSSPL-ৰ লগত শীৰ্ষ IPS বিষয়াৰ কিহৰ হলি গলি, কুশৱাহাৰ TSSPL-ৰ প্ৰতি ইমান দৰদ কিয় অসম চৰকাৰৰ, ভূপাল গাজিয়াবাদত নিষিদ্ধ এই কোম্পানীয়ে কাৰ আশীৰ্বাদত অসমত লাভ কৰিলে নিবিদা? ইয়াৰ পূৰ্বেও আৰক্ষী আধুনিকীকৰণৰ নামত ৰাজ্যত সংঘটিত হৈছিল ভয়ংকৰ দুৰ্নীতি। 2023ৰ মেৰ ভিতৰত ITMS সংস্থাপনৰ অন্তিম সময়সীমা TSSPL-ৰ হাতত। তাৰ পূৰ্বে TSSPL-ৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰিব উৰ্ধতম কৰ্তৃপক্ষই? পৰৱৰ্তী প্ৰতিবেদনত আমি ফাদিল কৰিম ITMS সন্দৰ্ভত আন বহু চাঞ্চল্যকৰ তথ্য। ব্যুৰো ৰিপৰ্ট, অসম লাইভ 24।